জাতীয়তাবাদী যুব ছাত্র পরিষদে দাবি জানাইছো। ডিব্ৰুগড় লেজাই বৰদৈ বামত ভয়ংকৰ ঘটনা। গাড়ী সহ চেঁচা নদীত সোমাল এজন লোক। কৰণী ৰঞ্জন বৰা নামৰ এজন লোক থিতাতে নিহত হয়। চি আৰ পি এফত কৰ্মৰত আছিল কৰণী ৰঞ্জন বৰা। ছুটী লৈ ঘৰলৈ আহিছিল লোকজন। ঘৰৰ পৰা বাহন লৈ গৈ থকা অৱস্থাতে নৈত পৰে বাহনখন। স্থানীয় ৰাইজে লোকজনক উদ্ধাৰ কৰে যদিও বাহনৰ ভিতৰতে তেখেতৰ মৃত্যু হয়। আৰু আমি জনাইছোঁ যে লেজাইত মৃত্যুমুখত পৰিছে। চেঁচা নৈত বাহনসহ পৰি মৃত্যু সাৱটি লৈছে এগৰাকী ব্যক্তিয়ে। লেজাইৰ বৰদৈ বামত এই ঘটনাটি সংঘটিত হৈছে আৰু পৰৱৰ্তী সময়ত স্থানীয় ৰাইজে উদ্ধাৰ কৰে যদিও কৰণী ৰঞ্জন বৰা নামৰ চি আৰ পি এফত কৰ্মৰত এই ব্যক্তিগৰাকী ইতিমধ্যে মৃত্যু হৈছে। অৰ্থাৎ মৃত অৱস্থাতে তেওঁ উদ্ধাৰ কৰিব পৰা গ'ল আৰু চি আৰ পি এফত কৰ্মৰত এই ব্যক্তিগৰাকী লেজাই নিজৰ বাসগৃহলৈ আহিছিল আৰু বাসগৃহৰ পৰা তেওঁ বাহনখন লৈ কোনো স্থানলৈ ওলাই গৈছিল আৰু সেই সময়ছোৱাতে চেঁচা নৈত পৰি মৃত্যুমুখত পৰে এই ব্যক্তিগৰাকী। গোৱালপাৰা লক্ষীপুৰৰ চৈবাৰী দ খাৱৈত পৰা ছটাকৈ বনৰীয়া হাতীক উদ্ধাৰ। জে চি বিৰে পাৰ খান্দি উদ্ধাৰ কৰে হাতীকেইটাক। নিশাৰ ভাগত দ খাৱৈত পৰিছিল হাতীকেইটা। আজি বন বিভাগে উদ্ধাৰ কৰে হাতীকেইটাক। বৃহস্পতিবাৰো একেটা খাৱৈতে পৰিছিল পাঁচটাকৈ হাতী। বন বিভাগে পাৰ কাটি উদ্ধাৰ কৰিছিল হাতীকেইটাক আৰু আজি ছটাকৈ এই বনৰীয়া হাতীকো উদ্ধাৰ কৰিছে বন বিভাগে। পাৰ কাটি উদ্ধাৰ কৰা হ'ল এই ছটাকৈ বনৰীয়া হাতী। আৰু খাৱৈৰ পৰা খান্দি এনেদৰে উলিয়াই অনা হৈছে ছটাকৈ হাতী। বন বিভাগে পাৰ কৰিছে। এনেদৰে কালিৰ এই একেটা খাৱৈতে সৰি পৰিছিল পাঁচটাকৈ হাতী আৰু সেইকেইটাক উদ্ধাৰ কৰাৰ পিছত পুনৰ আন ছটা হাতী এনেদৰে এই দ খাৱৈত সৰি পৰিছিল আৰু তাৰপিছতে পাৰ কাটি উদ্ধাৰ কৰা হৈছে আজি এই বনৰীয়া ছটাকৈ হাতীকো। ডুমডুমা ৰাজহচক্ৰ কাৰ্যালয়ত এইবাৰ লেডি দালাল। তিনিচুকীয়া জিলাৰ ডুমডুমা ৰাজহচক্ৰ বিষয়াৰ কাৰ্যালয়ত এইবাৰ দালালীৰ নামত মৌজাদাৰ। এটা ফোন কলে জোকাৰিছে সমগ্ৰ জিলাখন। কাকপথাৰ ডিৰাক অঞ্চলৰ বহু লোকৰ পৰা খাজনাতকৈ অধিক ধন লোৱাৰ অভিযোগ উত্থাপন হৈছে। মৌজাদাৰগৰাকী আৰু অভিযোগকাৰীৰ এটা ফোন কল ৰেকৰ্ডিঙত স্পষ্টকৈ শুনিবলৈ পোৱা গৈছে লোক ধনৰ লেনদেনৰ কথা। অসম চৰকাৰৰ মিছন বসুন্ধৰাৰ অধীনত আবণ্ঠিত মাটিৰ ম্যাদীকৰণৰ বাবে যি প্ৰপত্ৰৰ কাম চলি আছে তাতেই এই ধৰণৰ অনিয়মৰ অভিযোগ আনিছে একাংশ ভুক্তভোগীয়ে। বিঘা মাটি 3000কৈ টকা বিচৰাৰ অভিযোগ মৌজাদাৰৰ বিৰুদ্ধে। অভিযোগকাৰীয়ে ইতিমধ্যে মৌজাদাৰৰ বিৰুদ্ধে লিখিত অভিযোগ ৰাজহচক্ৰ বিষয়া আৰু জিলা উপায়ুক্তক দিছিল যদিও কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ ক্ষিপ্ত হৈ পৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই যি সময়ত অসমৰ প্ৰতিটো ৰাজহচক্ৰ কাৰ্যালয়ত মাটিৰ দালালক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে সেই সময়ত তিনিচুকীয়া জিলাৰ ডুমডুমা ৰাজহচক্ৰ বিষয়াৰ কাৰ্যালয়ত জিলা উপায়ুক্ত ৰাজহচক্ৰ বিষয়াৰ জ্ঞাত সাৰি চলিছে দালাল ৰাজ চলাৰ অভিযোগ। 65 টকাৰ খাজনা ৰচিদ দিবি মোৰ পৰা 2200 টকা লৈছে আৰু সেই কথাটো কোৱাৰ লগে লগে তেওঁ মানে ওলটাই ধমকি দিয়ে আপুনি কেলৈ পইচা লৈছে আৰু তেওঁলোকে অধিক পইচা নহ'লে মানে তেওঁ মানে ৰচিদ নিদিয়ে এনেকুৱা ধৰণৰ কৰিছে। আমাৰ যি ডিৰাকত মণ্ডল পৰে মই মানুহগৰাকীৰ নাম নকওঁ কিন্তু তেওঁ মোৰ ম্যাদী হৈ থকা মাটি 2002 চনত ম্যাদী হৈ থকা মাটি 26 বিঘা 3 লোচা আছে। সেই 26 বিঘা 3 লোচা ম্যাদীকৰণৰ মোক অকল মাত্ৰ পটাখন দিবৰ কাৰণেও তেওঁ লক্ষ্য ঘৰত মানে লাখৰ ঘৰত টকা মোক ডিমাণ্ড কৰিছে। এইটো মই ৰিটাৰ্ণ কমপ্লেইন দিছোঁ কিন্তু তাৰো কোনো গুৰুত্ব নাই। মণ্ডললৈ জুকি মাখি যেতিয়া আহিলোঁ মই খাজনা দিব তেতিয়া ক'লে যে আপুনি এইটো চৰকাৰী মাটি হৈ গ'ল, চৰকাৰী মাটি হ'লে এইটো আমি খাজনা কাটিব নোৱাৰিম। মই ক'লোঁ নহয় বাইদেউ চাওক এইটোতো চৰকাৰী মাটি নহয় গতিকে আমিতো খাজনা দি আছোঁ আপুনি কিবা এটা ওপৰত চাই দিয়ক। তেতিয়া ক'লে বোলে নহয় এইটো মই ঘৰত চাওঁ তুমি ফোন কৰিবা। মই যেতিয়া ফোন কৰিলোঁ তেতিয়া মোক কৈছে যে আপুনি 3000 টকাকৈ দিব লাগিব। মোৰ মোৰ 3000 কেনেকৈ মইতো খাজনা দি আছোঁ। নাই নাই 3000 বোলো নহয় চৰকাৰী মাটি এইটো বোলে আমি কাম কৰিব নোৱাৰোঁ বোলো কোনো পইচা। আজি আন্তৰ্জাতিক দিব্যাংগ দিৱস। সমগ্ৰ দেশৰ লগতে অসমতো পালন কৰা হৈছে আন্তৰ্জাতিক দিব্যাংগ দিৱস। আমিনগাঁৱত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে দিব্যাংগ দিৱস। আমিনগাঁৱৰ কুমাৰ ভাস্কৰ বৰ্মন ক্ষেত্ৰত কেন্দ্ৰীয় কাৰ্যসূচী। দিব্যাংগ দিৱস উপলক্ষে জিলাখনৰ প্ৰায় 1000 দিব্যাংগ লোকক প্ৰদান কৰা হয় হুইল চেয়াৰ আৰু অন্যান্য উপকৰণ। অনুষ্ঠানত মুখ্য অতিথি হিচাপে থাকে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, বিত্তমন্ত্ৰী অজন্তা নেওগ আৰু কেন্দ্ৰীয় চৰকাৰৰ সামাজিক ন্যায় আৰু
সবলীকরণ মন্ত্রণালয়ের রাজ্যিক মন্ত্রী প্রতিমা ভূমিক অসম সরকার সমাজ কল্যাণ বিভাগের উদ্যোগত আর কামরূপ জেলা প্রশাসনের উদ্যোগত এই অনুষ্ঠান অনুষ্ঠিত হয়। দিব্যাঙ্গজনের বাবে সুকিয়াক ডাইরেক্টরেট অফ সোশিয়াল এম্পাওয়ারমেন্ট এন্ড জাস্টিস এই নামাকরণে একটা সুকিয়া সঞ্চালক আজিরপর কাম আরম্ভ করব। ইতিমধ্যে তার সরকারি নোটিফিকেশন এক তারিখে প্রকাশ করা হয়েছে। ইয়ার উপরও কেবাখনো দিব্যাঙ্গজনের কারণে সেবা আগবহা বিদ্যালয়ক আমি উচ্চতর মাধ্যমিক বিদ্যালয় উন্নত করার সিদ্ধান্ত লৈছো। ইন্ডিয়ান সাইনেজ ল্যাঙ্গুয়েজর আর্হিত আসামি সাইনেজ ল্যাঙ্গুয়েজ আমার নিজের একটা সাংকেতিক ভাষাও আমি আগবাই লওয়ার সিদ্ধান্ত লৈছো। প্রায় 50,000 দিব্যাঙ্গজনক 2022 সনত হুইল চেয়ার আর ট্রাই সাইকেল দিবর বাবেও আমি সিদ্ধান্ত লৈছো। দিব্যাঙ্গ সকলের বাবে স্পেশিয়াল রিক্রুটমেন্টর কথাও ইয়াত উলাইছে, তার বিষয়েও সরকারে বিবেচনা করিব। আর ইয়ার লগতে সময় আছে আফটারনুন এক্সপ্রেসের বিদায় লওয়ার। নমস্কার।